গুড মৰ্নিং এভৰিৱান। এতিয়া পুৱা 7 বাজিছে। মই ইহঁতক টিফিন ৰেডি কৰি খুৱাই বৈ স্কুললৈ পঠিয়াই এতিয়াহে মই পৰ্দা মেলিছোঁ ৰুমৰ। আৰু বাহিৰৰ পৰিৱেশটো চাওকচোন, প্ৰায় ৰ'দেই ওলাই গ'ল। ইয়াত যিহেতু গৰমটো বেছি হয়, সেইটো কাৰণে অকণমান পানীটোও বেছি খাবলগীয়া হৈছে। ব'লকচোন বাহিৰলৈ যাওঁ, ভালকৈ পৰিৱেশটো চাওঁ আৰু ফ্ৰেছ এয়াৰ অলপ লৈ লওঁ, কাৰণ ৰাতিপুৱা বহুত লৰালৰি হয়। চাওকচোন, অকণমানি জলকীয়াকেইটা ধুনীয়াকৈ পোখাইছে। মই অকণমান ডাঙৰ হ'লে টাবকেইটাত বেলেগকৈ ৰুই দিম। জলকীয়া সিঁচি থৈছিলোঁ। আৰু এইফালে পৰিৱেশটো ৰাতিপুৱা 7 বজাৰ এনেকুৱা ধৰণৰ, পূৰা ৰ'দ ওলাই গৈছে আৰু অলপ গৰমো হৈছে। ইহঁতি যোৱাৰ পিছত মোৰ প্ৰথম কাম হৈছে বিচনাৰ পৰা এতিয়া মই অলপ কাপোৰ জাপি ল'ম আৰু বিচনাখন ধুনীয়াকৈ পাৰি ল'ম। তাৰপিছত লৰালৰিকৈ ভাতত লাগিমগৈ, কাৰণ হাজবেণ্ড অফিচলৈ যাব, ভাত খুৱাই পঠিয়াব লাগিব আৰু লগতে তেওঁকো টিফিন দিব লাগিব। ৰাতিপুৱা সদায় মোৰ 3টা টিফিন বনোৱা মানে কামেই আৰু। কেনেবাকৈ যদি মোৰ ইয়ালৈ ট্ৰান্সফাৰটো হৈ যায় নহয়, ৰাতিপুৱা চাগে 4টা টিফিন বনাব লাগিব, কাৰণ মই নিজেও লৈ যাব লাগিব। আৰু এওঁ বাহিৰত নহয়, মই বিয়াৰ পিছৰ পৰাই সদায় অফিচলৈ টিফিন দিয়ে পঠিয়াওঁ। এওঁ বাহিৰা খাদ্য নাখায়, সেইটো কাৰণে পটাপট বিচনা জাপি লওঁ। তাৰপিছত ভাত বনামগৈ। আৰু আজি আপোনালোকক অসমীয়া এখন চিম্পল থালি মই কেনেকৈ প্ৰিপেয়াৰ কৰিছিলোঁ তাকে দেখুৱাম। আৰু যিসকলে ভেন্দি নাখায় ল'ৰা ছোৱালীয়ে, তেওঁলোকক আজিৰ ভেন্দি ৰেচিপি এটা বনাম, দি চাবচোন, নিশ্চয় খাবলৈ খুব সোৱাদ ভৰা হয়। মই আজি সেই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া গৰম দিন আৰু ছিজনেল পাচলিবিলাক খাব লাগে, কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে খাবলৈ নিবিচাৰে। গতিকে আজি এই সুন্দৰ ভেন্দি ৰেচিপিটো আপোনালোকে চাবচোন আৰু নিশ্চয় ঘৰত বনাই খাব। তেনেহ'লে আজিৰ দিনটো এনেদৰে আৰম্ভ কৰিছোঁ। ৱেলকাম বেক টু মাই চেনেল। আৰু নতুনকৈ অহাসকলে মোৰ নতুন কণ্টেণ্টৰ বাবে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ। আহক তেনেহ'লে আজিৰ দিনটো আৰম্ভ কৰিছোঁ আৰু ব্লগটো এনেদৰেই মই আৰম্ভণি কৰিছোঁ। ফ্ৰেছ ফ্লাৱাৰ আমাৰ ঘৰলৈ আহিছে, আপোনালোকক দেখাই আছোঁ, চাব ৰ'ব। অকণমান আন্ধাৰ হৈছে। এইজোপা চাওক, ফ্ৰেছ ফ্লাৱাৰ। ৰ'ব মই বেক কেমেৰা ফ্ৰেছ ফ্লাৱাৰকেইটা সজাই পেলাই বৰ ভাল লাগিছে, বৰ মৰম লগা চাওক। এতিয়া মই আপোনালোকৰ আগত মোৰ ভেন্দিৰ ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ লৈছোঁ। প্ৰথমতে ভেন্দিখিনি খুব ভালকৈ নিমখ পানীত আপোনালোকে ধুই ল'ব, কাৰণ সৰু শুং থাকে যে, লেতেৰাবিলাক লাগি থাকে, পটককৈ নাযায়। মই খুব ভালকৈ ধুই লৈছোঁ ভেন্দিখিনি। আৰু এতিয়া অলপ ডাঙৰকৈ ভেন্দিখিনি কাটি ল'ম। বৰ বেছি সৰুকৈ নাকাটিব। এই ৰেচিপিটো অকণমান এনেকুৱা ধৰণে চাওক, ইমান জোখত আপোনালোকে 3 টুকুৰামান কৰিব এটা ডাঙৰ ভেন্দি, তেনেকুৱা ধৰণে কাটি ল'ব। মই গোটেই ভেন্দিখিনি এনেধৰণে কাটি ল'ম। আৰু ইয়াৰ লগতে মই এয়া আলু কাটি ল'লোঁ। আলুটো অলপ ডাঙৰকৈ কাটিছোঁ, আৰু আলু মই অলপ সৰহকৈ দিছোঁ। ইহঁতি খাই ভাল পায়, আপোনালোকে নিজৰ হিচাপমতে দিব। আৰু কোনোবাই যদি আলু নাখায়, আলুটো স্কিপ কৰিব পাৰিব। আৰু এয়া হৈছে মোৰ ঘৰৰ আম, মোৰ নিজৰ ঘৰ মানে মোৰ হাজবেণ্ডৰ ঘৰৰ শহুৰৰ ঘৰৰ পৰা দি পঠিয়াই। আৰু এইখিনি বস্তু মই লৈছোঁ চাওক, মছলাৰ ভিতৰত হালধি, এয়া মই পিংক সল্ট ব্যৱহাৰ কৰোঁ, নহৰু, পিঁয়াজ, এইফালে জিৰা গুড়ি, ধনিয়া গুড়ি অকণমান, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 5 ফোৰণ। পিঁয়াজ আৰু নহৰুখিনি মই ধুনীয়াকৈ মিক্সিত মাৰি ল'ম, লগতে এটা বিলাহীও দিম। আৰু এই 3টা বস্তু মিক্সিত ধুনীয়াকৈ, আৰু লগতে 2টা কেঁচা জলকীয়াও এড কৰি দিছোঁ। আপোনালোকে শুকান জলকীয়াও দিব পাৰে। মই বিলাহী, পিঁয়াজ আৰু নহৰু মিক্সিত মাৰি ল'লোঁ। মোৰ আদা নাছিলে, আপোনালোকে আদাও দিব পাৰে। লগতে পেন এখন মই গেছত উঠাই দিছোঁ। পেনখন গৰম হোৱাত মই এটা তেজপাতো ধুই লৈছোঁ তেজপাতো দি দিছোঁ। আপোনালোকে তেজপাত নাখালে নিদিব। আৰু পেনখন লাহেকৈ গৰম হৈছে, আৰু ইয়াত মই মিঠাতেল দি ল'ম। আপোনালোকে যি খোৱা অইল ব্যৱহাৰ কৰে সেয়া দিব পাৰিব। মই মিঠাতেলত বনাইছোঁ। মিঠাতেলত বনালেতো খাবলৈ সোৱাদ হয়। প্ৰায় 2 টেবুল চামুচ মই মিঠাতেল দিছোঁ।
আৰু তেলখিনি গৰম হোৱাত প্ৰথমতে ইয়াত মই পাঁচফোৰণ দি ল'ম। পাঁচফোৰণৰ লগতে এটা তেজপাত আৰু দুটা কেঁচা জলকীয়া মই দি দিছোঁ। আপোনালোকে শুকান জলকীয়া ব্যৱহাৰ কৰিব পাৰিব, জ্বলা নাখালে স্কিপ কৰিব পাৰিব। তাৰপিছত লগে লগেই মই আলু আৰু ভেন্দিখিনি দি দিছোঁ। অকণমান ৰঙচুৱাকৈ গোটেইখিনি মই ভাজি ল'ম তেলতে। ইয়াতে হালধি, নিমখ আৰু মা মছলা মই একোৱেই দিয়া নাই, ধৰিব পাৰিছে নিশ্চয়। অকণমান সময় 5 মিনিটমান মই আলুখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আৰু এইফালে পাৰকেইটাকো খোৱা দিব লাগে। সিহঁতি ৰাতিপুৱা একেবাৰে দিগদাৰী কৰি থাকে জানেনে, আহি পেলাই পাকঘৰৰ খিৰিকীখনতে পৰি থাকে। এইফালে এইয়া তলত দাইল আৰু চাউল একেলগে মিলাই মই দি থৈছোঁ। এয়া দেখিছেনে, অকণমান আলুখিনি ৰঙচুৱা হৈছে। মই ইয়াত একোৱেই যিহেতু দিয়া নাই, এতিয়া গোটেইখিনি একেলগে মছলা মই ইয়াতে দি দিম। জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, হালধি আৰু পিংক চল্ট। আপোনালোকে ব্যৱহাৰ কৰি চাবচোন, বগা চল্টটোতকৈ পিংক চল্টটো আমাৰ হেল্থৰ কাৰণে ভাল হয়। অকণমান দামটো বেছি লয়, 100 টকামান ল'ব। আপোনালোকে কিন্তু পিংক চল্ট খোৱা ষ্টাৰ্ট কৰক যিসকলে খোৱা নাই। আৰু এতিয়া ধুনীয়াকৈ মই এইখিনি মিলাই দিম। মিলাই পেলাই ঢাকি ভাজি থাকিম একেবাৰে চিমত দি পেলাই। গেছটো একেবাৰে কমাই দিব, তেতিয়াহে আলুখিনি সিজিব। প্ৰায় 70% মান সিজিলেগৈ চাওকচোন। এতিয়া মছলাখিনি খুব বেছিও ভাজি থাকিব নালাগে, নহ'লে দিয়ে যাব পাৰে। মছলাখিনি পুৰি গ'লে সোৱাদটো বেয়া হৈ যাব। ইয়াতে মই ঢালি দিম এয়া বিলাহী আৰু নহৰু পিঁয়াজৰ পেষ্টটো। তাৰপিছত আৰু এটা ইনগ্ৰিডিয়েণ্ট ইয়াত মই এড কৰিম, চাই থাকক শেষলৈকে, নিশ্চয় গম পাব। তাৰপিছত আকৌ ভালকৈ এইখিনি মিলাই পেলাই একেবাৰে জুইটো কমাই দি পেলাই ঢাকি থ'ব, যাতে সম্পূৰ্ণ সিজি যায়। এইডাল বহুতে কেকটাছ বুলি ভাবে। চাওকচোন, মই বেডৰুমৰ পৰা ড্ৰয়িং ৰুমলৈ লৈ আহিলোঁ। এইডাল আচলতে সিজু গছ। আৰু এই একেটা মিক্সি জাৰতে মই অকণমান বগা সৰিয়হ দি ল'ম, দি পেলাই অকণমান পানী এড কৰি এটা পেষ্ট বনাই ল'ম। লাষ্টত মই সৰিয়হ এড কৰি দিম, তেতিয়া খুব বেছি টেষ্টি হয় ভেন্দি ভাজিকণ। আপোনালোকে ঘৰত বনাই খাই চাবচোন। আৰু ইয়াতে মই পানী দি দিম। পানী দিলে সোনকালে আচলতে বস্তুটো মিহি হৈ যায়। আৰু এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল চাওক। আৰু এতিয়া মই ভাজিখিনিত মই এইখিনি ঢালি দিম। এয়া চাওক, লাহে লাহে তেল বিৰিঙি আহিছে ভাজিখিনিত। আৰু এনেকুৱা সময়তে আপোনালোকে যিখিনি পেষ্ট বনাইছিলে সৰিয়হৰ, সেই পেষ্টখিনি ঢালি দিব। এয়া মই ঢালি দিছোঁ চাওক। তাৰপিছত অকণমান এই মিক্সি জাৰটোতে আওখালি পেলাই পানী দিব। পানী দি পেলাই ভালকৈ লৰাই ভাপতে সিজিবলৈ দিব। আৰু 5 মিনিটমান সিজাৰ পিছতে গেছটো অফ কৰি দিব, আলুটো যেতিয়া সিজি যাব। তাৰপিছত আপোনালোকে খাই চাবচোন, সাংঘাতিক ধুনীয়া হয় এই ৰেচিপিটো খাবলৈ। আৰু এইফালে ৰাতিপুৱা মই জহা চাউলৰ পোলাও বনাইছিলোঁ। হাজবেণ্ডলৈ টিফিন ৰেডি কৰি দিছোঁ, ছোৱালীক দি পঠিয়ালোঁ। চয়াবিন আৰু জহা চাউলৰ পোলাও বনাই খাই চাবচোন, লগতে অকণমান চচ দি দিব, খাবলৈ বহুত টেষ্টি হয়। আজি মই এনেদৰে টিফিন দিছোঁ। অকণমান আজি লৰালৰি হ'ল সেইটো কাৰণে, আৰু সৰুজনী আজি দেৰি হ'ব স্কুলৰ পৰা অহা, সেইটো কাৰণে অকণমান হেভি টিফিন দি পঠিয়াইছোঁ তাইক। এয়া ফাইনেলি আমাৰ ভেন্দি আৰু সৰিয়হৰ চৰচৰি ৰেডি হৈ গ'ল। 3 মিনিটমানহে মই থ'লোঁ, অলৰেডি সিজিয়ে গ'লগৈ। বেছিকৈ লৰাই নাথাকিব, নহ'লে ভাগি যাব একদম। এয়া চাওক, ধুনীয়াকৈ আলু সিজি গ'ল আৰু আমাৰ চব্জি বহুত ধুনীয়াকৈ হৈ গ'ল। এতিয়া পৰিৱেশন কৰি লওঁ আৰু হাজবেণ্ডকো ভাতকেইটা বাঢ়ি দি লওঁ। আজি মোৰ থালিখনত কি আছে আপোনালোকক দেখুৱাম, চাওঁ আহক তেনেহ'লে। আজি মোৰ থালিখনত আছে এয়া মচুৰ দাইল বিলাহী দিয়া, এয়া জিকা আৰু চয়াবিন আলুৰ ভাজি, এয়া চালাড,
আৰু এয়া হৈছে ভেন্দিৰ স্পেচিয়েল যিটো চব্জি বনাইছিলোঁ লগতে বিৰাট ধুনীয়া এটা বিলাহী আৰু ধনিয়াৰ চাটনি নেমু জলকীয়া আৰু লগতে এখন পাপৰ আছিলে আৰু বিলাহীৰ যিটো চাটনি বনাইছিলোঁ আপোনালোকক নিশ্চয় মই সেইটো শ্বেয়াৰ কৰিম কাৰণ সেইটো সাংঘাতিক টেষ্টি হয় এটা স্মোকি ফ্লেভাৰ আহে আৰু এয়া মই যাওঁ এতিয়া হাজবেণ্ডক খাবলৈ দিওঁগৈ তেওঁ অফিচ যাবলৈ দেৰি হৈছে আশা কৰোঁ নিশ্চয় থালিখন চাই ভাল পালে আৰু আপোনালোকে নিশ্চয় ঘৰত এনেদৰে ট্ৰাই কৰি চাবচোন খুব ভাল হ'ব খাবলৈ গৰমৰ দিনত এনেকুৱা ধৰণৰ চিম্পল এখন থালি ৰাতিপুৱা খাই গ'লে আৰু দিনটোলৈ মনটো ভাল লাগি থাকে নহয়নে বাৰু তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু কেনে লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই